মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকৰ যি আমাৰ এইচ এছ এল চি এক্সাম হৈ গ'ল, এই এইচ এছ এল চি এক্সামত ছেবাৰ ৱেবছাইটত এখন গুৰুত্বপূৰ্ণ ন'টিফিকেশ্যন প্ৰকাশ পাইছে। আৰু এই ন'টিফিকেশ্যন হৈছে ন'টিচ ৰিগাৰ্ডিং ৰিচেকিং অফ এনচাৰস্ক্ৰিপ্ট অবটেইনিং ফটোকপি অফ এনচাৰস্ক্ৰিপ্ট। অৰ্থাৎ তোমালোকে যদি এক্সামটোৰ লগত তোমালোক যদি ছেটিছফাই নহয়, তেনেহ'লে তোমালোকে তাক ৰিচেক কৰিব পাৰিবা। আৰু এনচাৰস্ক্ৰিপ্টৰ কাৰণে তোমালোকে যদি ফটোকপি বিচাৰা, তেনেহ'লে তাৰ কাৰণে এপ্লাই কৰিব পাৰিবা। আহাচোন আমি ন'টিফিকেশ্যনখন চাই লওঁ। আৰু এই ন'টিফিকেশ্যনখনত আমি চাব গৈছোঁ, আৰু ন'টিফিকেশ্যন অ'পেন হৈছে। এইখন 7 জুনতে প্ৰকাশ কৰিছিল। আৰু তোমালোকৰ ৰিচেকিঙৰ কাৰণে তোমালোকে অনলাইন কৰিব লাগিব, আৰু এই অনলাইন কৰিব লাগিব 10 জুন 2022ৰ ৰাতিপুৱা 6 বজাৰ পৰা 20 জুন 2022ৰ আবেলি 5 বজালৈকে তোমালোকে এইটো অনলাইন কৰিব লাগিব। 10 দিনৰ কাৰণে খোলা দিছে, মনত ৰাখিবা, অহাকালিৰ পৰা হ'ব। আৰু এইটো তোমালোকে অনলাইন কৰিব লাগিব সেবা অনলাইন .org, আৰু ইয়াত ক্লিক কৰি কিনে তোমালোকে এপ্লাই ফৰ ৰিচেকিং অৰ ফটোকপি উইথ ৰিচেকিং অফ এনচাৰস্ক্ৰিপ্ট বুলি তাত অপশ্যনত যাব লাগিব। ইয়াত গুৰুত্বপূৰ্ণ কথা হৈছে, দুটা আমাক কণ্ডিশ্যন দিছে। যদি অনলি ৰিচেক কৰিব খোজা, তেনেহ'লে পাৰ ছাবজেক্টত তোমালোকে 350 টকা দিব লাগিব। আৰু যদিহে তোমালোকে ফটোকপি অফ এনচাৰস্ক্ৰিপ্ট বিচাৰা, তেনেহ'লে 550 টকাকৈ ছেবাক দিব লাগিব। আৰু ন' এপ্লিকেশ্যন উইল বি একচেপ্টেড উইদাউট ফিজ। ফিজ নোহোৱাকৈ কিন্তু এইটো একচেপ্ট নকৰে। গতিকে এইটো ৰিচেক কৰিব পাৰিবা। আৰু এনেকুৱা ধৰণৰ যিকোনো ন'টিফিকেশ্যন পাবৰ কাৰণে তোমালোকক মই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। ইয়াৰ পিছত গুৰুত্বপূৰ্ণ আৰু কিবা ন'টিফিকেশ্যন আহিলে মই তোমালোকক দি থাকিম। ধন্যবাদ।